Welcome back. One vlogger. আৰু আজি ইলেকশ্যন গৈ গুৱাহাটী গৈ আছোঁ। শ্বুট এটা আছে, চ' শ্বুটত মই আপডেট কৰি থাকিম। এতিয়া ট্ৰেইন ধৰিব লাগে। ইভিনিং 3:47। বিউটিফুল ছামাৰ, ইমান বেছি গৰম নাই, ইমান বেছি ঠাণ্ডা নাই। ৰাতি ৰাতি বৰষুণ দি আছে। ট্ৰেইন বঢ়িয়া, ট্ৰেইন চলি গ'ল। গুড মৰ্ণিং। 6টা বাজিল, যাব হৈছে একচুৱেলি শ্বুটত। চ' গুড মৰ্ণিং ওৱান্স এগেইন। 8টা বাজিলে আৰু এতিয়া গৈ আছোঁ অন টু দ্য লোকেশ্যন অফ দ্য শ্বুট। চ' চানমাৰি হ'ব এণ্ড আছে দিয়া। মোৰ লগৰ এজন আহিছে, লগৰ মানে ভাইটি এজন, চানি। চ' আইল বি মিটিং হিম এণ্ড দেন আইল বি মিটিং দেৱজিত। He is the one who I'm shooting for. So ইয়াতে সোমালোঁ, ইয়াতে লগ পাম সি। In the place. Vlogging কৰি আছোঁ একেবাৰতে। দেৱজিত আৰু এইফালে লগ পাম আৰু মানুহ। চ' ফাৰ্ষ্ট টাইম লগ পালোঁ চাগে ন? ফাৰ্ষ্ট টাইম লগ পালোঁ। ঠিক আছে বাৰু। উইল বি মুভিং অন টু এ শ্বুট নাও। আৰু জেগাখিনি লাইক লোকেশ্যন ইজ কুৱাইট গুড। আৰু ভিতৰত আমি চাব লাগিব অকণমান। মই স্পটিং কৰি লওঁ, ৰুমছ চাই লওঁ। বিগ ষ্টেয়াৰকেছ এটা আছে, ধুনীয়া লোকেশ্যন এটা আছে। এণ্ড আই থিংক So the planning has been done. গোটেইখিনি ক'ত কেনেকৈ শ্বট হ'ব, কি হ'ব, সেইখিনি কি নহ'ব, আৰু সেইখিনি প্লেনিং হৈ গ'ল। প্লেনিং হৈ এতিয়া কেমেৰা চেমেৰা মই ৰেডি কৰিম, গিম্বল লগাম আৰু ৰেডি কৰি মোৰ লগত থাকিব চানি আৰু ইফালে দেৱজিতে হিল বি ডিৰেক্টিং ইট আৰু মই চিনেমেটোগ্ৰাফি কৰিম আৰু লগতে এক্ট্ৰেছ এজনী থাকিব। চ' শ্বীল বি এক্টিং হিয়াৰ। এতিয়া বৰ্তমান মেকআপত আছে and pretty much excited. White lamp? White lamp not close lamp. No. Smile থাকিব না। Shoot আধা হ'ল, almost done, like not almost done, it's like 50% complete আৰু অকণমান বাকী আছে, 50% বাকী আছে। আৰু এতিয়া টিফিন টাইম। চ' এই ৰুমখিনিত শ্বুট কৰিলোঁ আৰু ৰুমৰ মানে এটা ৰুমৰ শ্বুট হ'ল আৰু নেক্সট বাহিৰৰ শ্বুট অকণমান বাকী থাকিব আৰু ভিতৰৰ দুটামান আছে। চ' সেইখিনি শ্বুট কৰি ইটছ কাইণ্ড অফ ভাল লাগি আছে শ্বুট কৰি। এণ্ড কাইণ্ড অফ চেলেঞ্জিং হয়, নট বেড, এণ্ড আই এম লাইকিং ইট। এটা ধুনীয়া এখন গাৰ্ডেন আছে। চ' সৰু গাৰ্ডেন বাট বিউটিফুল ফ্লাৱাৰ্ছ আছে, হয়নে? ধুনীয়া, লাইক ৰিয়েলি বিউটিফুল প্লেচ, ভেৰি চাইলেণ্ট আৰু বহুত গাড়ী মটৰ নাই ওচৰত আৰু শ্বুটিং কৰিবৰ কাৰণে ভাল লোকেশ্যন পাইছোঁ আমি আৰু যেনেকুৱা বিচাৰিছিলোঁ তেনেকুৱা পাইছোঁ। চ' নাইচ। চ' দেৱজিতক মই এইবাৰ প্ৰথম লগ পালোঁ, মই কৈছোঁৱেই আগতে। আৰু দিছ ইজ এ নাইচ গাই, ইজ এ ভেৰি নাইচ গাই। কাম কৰি ভাল লাগি আছে। এণ্ড কাৰিশ্মা ইজ দেয়াৰ, the actress.
so she's doing well মানে ভাল লাগিছে কাম কৰি and আৰু এজনী বা আছে she's the makeup artist so she's also helping us a lot and Sunny with me is helping a lot with the lights so এনেকৈ গৈ আছে মই কেমেৰাত আছোঁ আৰু ডিৰেকশ্যনত আছে দেৱজিত so it's kind of really good really great so finally shoot is complete backup কৰিব লৈছোঁ মেকআপৰ কিট হয় it's a big one এইটো পেকআপ হৈ গ'ল আৰু ইয়াতে আৰু বেলেগৰ মানে চিনি বেগ আছে চ' দিজ আৰ দ্য লাগেজ আৰু মোৰ লাগেজ সেইটো মোৰ আছে চ' ভাল লাগিল শ্বুটটো কৰি অলপমান চেলেঞ্জিং আছিলে আমাৰ টাইম লাইক ইট টুক from 10 AM to 4 PM 4:10 PM হ'ল এতিয়া আৰু it's really good and I'm happy with the shoot wrap up that's it